আসামটক্সৰ বাতৰি প্ৰভাৱ হুনাহাত আন্তৰ্জাতিক বাণিজ্য কেন্দ্ৰৰ সিন্ডিকেটৰ বাতৰি সম্প্ৰচাৰ হৈছিল আসামটক্সত আৰু আসামটক্সৰ বাতৰি পিছতে বন্ধ হৈ পৰিছে সিন্ডিকেট আৰু এখন ট্ৰাকৰ পৰা সংগ্ৰহ কৰিছিল 10,000 কোটি টকা নতুনকৈ কমিটি গঠন কৰি এটা সিন্ডিকেট চক্ৰে সংগ্ৰহ কৰিছিল কোটি কোটি টকা আৰু বাতৰিৰ পিছতে বন্ধ হৈ পৰিছে হুনাহাত আন্তৰ্জাতিক বাণিজ্য কেন্দ্ৰৰ সিন্ডিকেটৰ বাহিনে বন্ধ কৰিলে সংগ্ৰহ কৰিছিল আসামটক্সৰ এক বাতৰি প্ৰভাৱ হুনাহাত আন্তর্জাতিক বাণিজ্য কেন্দ্রর সিন্ডিকেটর বাতরি সম্প্রচার হয়েছে আসামটক্স আর আসামটক্স বাতরির পিছতে বন্ধ হয়ে পড়ছে সিন্ডিকেট আর এখন ট্রাকর 10,000 টাকা কই সংগ্রহ করেছে আর নতুনক কমিটি গঠন করে এটা সিন্ডিকেট চক্রে সংগ্রহ করেছিল কোটি কোটি টাকা আর বাতরির পিছতে বন্ধ হয়ে পড়ছে হুনাহাত আন্তর্জাতিক বাণিজ্য কেন্দ্রর সিন্ডিকেট আর সিন্ডিকেট বাহিনী বন্ধ করেছে ফল লওয়া প্রক্রিয়া হুনাহাত আন্তর্জাতিক বাণিজ্য কেন্দ্রর সিন্ডিকেটর বাতরি সম্প্রচার হয়েছিল আসামটক্স আর আসামটক্সর বাতরি পিছতে বন্ধ হয়ে পড়ছে বর্তমান সিন্ডিকেট আর এখন ট্রাকর 10,000 কোটি টাকা সংগ্রহ করেছিল নতুন করে কমিটি গঠন করে এটা সিন্ডিকেট চক্রে সংগ্রহ করেছিল কোটি কোটি টাকা আর বাতরি পিছতে বন্ধ হয়ে পড়ছে হুনাহাত আন্তর্জাতিক বাণিজ্য কেন্দ্রর সিন্ডিকেট আর সিন্ডিকেট বাহিনী বন্ধ করেছে ফল লওয়া প্রক্রিয়া খসড়াক লৈ অসন্তুষ্ট প্রদেশ কংগ্রেসের সাধারণ সম্পাদিকা পল্লবী শইকীয়া গগৈ শাসকীয় দলের স্বার্থত সমষ্টিপূর্ণ নির্ধারণের খসড়া সমষ্টিপূর্ণ নির্ধারণের নামত কংগ্রেস অগপক ধূলিচ্ছেদ করা পর্যন্ত তিয়ক সমষ্টিটুক এটা দ্বীপলৈ পর্যবেক্ষিত করার অভিযোগ উত্থাপন করেছে আমি জানাইছো যে খসড়াক লৈ অসন্তুষ্ট হয়ে পড়ছে প্রদেশ কংগ্রেসের সাধারণ সম্পাদিকা পল্লবী শইকীয়া গগৈ আর শাসকীয় দলের স্বার্থত সমষ্টিপূর্ণ নির্ধারণের খসড়া সমষ্টিপূর্ণ নির্ধারণের নামত কংগ্রেস অগপক ধূলিচ্ছেদ করা ষড়যন্ত্র তিয়ক সমষ্টিটুক এটা দ্বীপলৈ পর্যবেক্ষিত করার অভিযোগ উত্থাপন করেছে এনেকুৱা ধৰণে নিৰ্ধাৰণ কৰি দিলে তাৰ কোনো মেপ এখন নহবই নোৱাৰে মেপ আঁকিবই নোৱাৰে আজি তিয়ক সমষ্টিৰ নিচিনা এটা ঐতিহাসিক সমষ্টি তিয়ক নামটোৰ এটা ঐতিহ্য আছে এটা অকল তেওঁলোকে তিয়ক নামটোহে ৰাখিছে কিন্তু সমষ্টিটো ভাঙি ছিঙি চুৰমাৰ কৰি দিলে চাওক আজি তিয়ক সমষ্টিৰ কলিয়াপানীৰ অন্তৰ্গত যিকি 10খন পঞ্চায়ত 9খন পঞ্চায়ত মৰিয়নিত ভৰাই দিলে মাত্ৰ জাজিমুখ এলেকাটো ৰাখিছে আৰু তিয়ক টাউনখন ৰাখিছে কথা হ'ল তিয়কৰ টাউনত মানুহখিনি তিতাবৰলৈ কেনেকৈ যাব যদি বিধায়কজন তিতাবৰ পৰা খেলে ঠেঙালৰ এটা পাৰ ইয়াত পৰি গৈছে আমাৰ ইয়াৰ পৰা কেনেকৈ যাব আৰু মেপখন কেনেকৈ আঁকিব যিটো আমাৰ চেণ্ট্ৰেল ব্লক আছিল চেণ্ট্ৰেল ব্লকৰ প্ৰায়কেইটা চব পঞ্চায়তকেইটাই যোৰহাটত ভৰাই দিয়া হ'ল মাত্ৰ তিনিটা হোলোঙাপাৰা মজিয়াটো গোটেইটো ভৰাই দিছে মাত্ৰ ৰাখি থৈছে আপোনাৰ কাকজান চাওখাত বালি চাপৰিছে আৰু ভৱেন ভৰালী ডাঙৰীয়াৰ এলেকাটো কিন্তু নাইকিয়া কৰি দিয়া হ'ল সেইটো এ জি পিৰ এলেকা আছিল এ জি পিৰ ঘাটি আছিল আপোনাৰ আমগুৰি সমষ্টিহেন নিচিনা এটা সমষ্টি নাইকিয়া কৰি দিয়া হ'ল তাত অসম গণ পৰিষদৰ বিধায়ক আছিল এইকেইটা সমষ্টি ভাঙি দিয়া হৈছে লগতে তিয়ক সমষ্টিটো ভাঙি দিয়া হৈছে য'ত ইয়াত অসম গণ পৰিষদৰ বিধায়ক আছিল লগতে মই এনেকুৱা এটা ভাব হৈছে যে তেওঁলোকে অকণমান ৰাজনৈতিকভাৱে নিজৰ মুনাফা আদায় কৰিবৰ কাৰণে সমষ্টিকেইটা যেন ভঙা পতা কৰিছে যেন ডিলিমিটেশ্যন কৰোঁতে যেন নিজৰ চৰকাৰখনৰ যি পাৱাৰ আছে তেওঁলোকৰ যেন অকণমান নিজৰো কিবা এটা যেন চাই চিতি বনাইছে তেনেকুৱা মোৰ এটা অনুভৱ হৈছে সেইটো মোৰ ব্যক্তিগত অনুভৱ সেইকাৰণে মই নিৰ্বাচন আয়োগক এটা কথা দোহাই দি ক'ব বিচাৰোঁ যে তিয়ক সমষ্টিৰ ৰাইজৰ লগত আপোনালোকে মত বিনিময় কৰক ৰাইজৰ লগত দিহা পৰামৰ্শ লওক ৰাইজৰ মতামত লওক ৰাইজৰ মতামত নোলোৱাকৈ অনভিজ্ঞ ব্যক্তিৰ লগত কথা পাতি সমষ্টি নিৰ্ধাৰণ নকৰিব আপোনালোকৰ হাতত এতিয়াও সময় আছে সেই সময় থাকোঁতেই কিন্তু তিয়ক সমষ্টিখনৰ যিখন মেপ বনাব কেনেকৈ বনাব আপোনালোকে
মেপখনেই বনাবলৈ আপোনালোকৰ অসুবিধা হ'ব। সেইকাৰণে অভিজ্ঞ ব্যক্তিৰ লগত দল সংগঠনৰ লগত আলোচনা কৰক। আৰু এটা ডাঙৰ কথা হৈছে, মহামান্য আদালতত ইয়াৰ এটা গোচৰ চলি আছে। মহামান্য আদালতে কিন্তু এতিয়ালৈকে কোনো গোচৰ ৰায়দান কৰা নাই। সেই কি ভিত্তিত নিৰ্বাচন আয়োগে ইমান ততাতৈয়াকৈ সিদ্ধান্ত ল'লে সমষ্টি নিৰ্ধাৰণৰ, সেই কথাটো মই বুজি পোৱা নাই। ইয়াত দেখিছোঁ মৰিয়নী সমষ্টিটো খুব ধুনীয়াকৈ ৰাখি দিয়া হৈছে, কাৰণ তাত বিধায়কজন হৈছে বিজেপিৰ। কিন্তু ত্যাগ সমষ্টিত